ঘূৰি আহিছে বাতৰি মাজলৈ। ৰাজ্যৰ সমান্তৰালকৈ শোণিতপুৰ জিলাতো বৃদ্ধি হৈছে কৰোণা আক্ৰান্ত সংখ্যা। ঢেকীয়াজুলিত কৰোণা আক্ৰান্ত সংখ্যা 150 অতিক্ৰম কৰিছে, কিন্তু তাৰ পিছতো সজাগ হোৱা নাই এতিয়াও একাংশ লোক। ঢেকীয়াজুলি নগৰত মুখত মাস্ক পৰিধান কৰা দূৰৰে কথা, লোকসকলৰ মাজত কোনো সামাজিক দূৰত্ব দেখিবলৈ পোৱা নাই। ইপিনে নিয়ম উলংঘাকাৰী লোকৰ বিৰুদ্ধে কঠোৰ হৈছে ঢেকীয়াজুলি আৰক্ষী। আন এক ব্ৰেকিং নিউজ, যুৱ প্ৰজন্মৰ জনপ্ৰিয় কবি পল চেঞ্চুৱাৰ মৃত্যু হৈছে। 37 বছৰ বয়সৰ বিকজনিত ৰোগৰ মৃত্যু হৈছে কবিজনৰ। বিখ্যাত অনামিকা দুৱাৰৰ স্ৰষ্টা আছিল পল চেঞ্চুৱা। এসময় জনপ্ৰিয় মায়া আলোচনীৰ সহ সম্পাদক আছিল চেঞ্চুৱা। পল চেঞ্চুৱাৰ বহু কবিতা আবৃত্তি কৰিছিল জুবিন গাৰ্গে। ডিব্ৰুগড় সৃষ্টি নাৰ্ছিং হোমত মৃত্যু হৈছে পল চেঞ্চুৱাৰ। তিনিচুকীয়াৰ বাৰেকুৰি লেচেংকাত উত্তপ্ত পৰিস্থিতি। ড্ৰাগছসহ এগৰাকী যুৱতীক আবদ্ধ কৰিছে স্থানীয় লোকে। তিনিচুকীয়াৰ বৰগুৰিৰ পৰা বাৰেকুৰিলৈ ড্ৰাগছ সৰবৰাহ কৰাৰ সময়তে আটক কৰে ৰাইজে। ঘটনাস্থলীত বাৰেকুৰিৰ আৰক্ষীৰ লগতে তিনিচুকীয়াৰ শীৰ্ষ আৰক্ষী বিষয়া উপস্থিত থাকে। আৰক্ষীক যুৱতীগৰাকীক চমজাই দিয়াৰ ক্ষেত্ৰত অমান্তি হয় উত্তেজিত ৰাইজ। গাঁওখনৰ একাংশ যুৱক যুৱতী ড্ৰাগছ ব্যৱসায়ৰ সৈতে জড়িত অভিযোগ কৰিছে ৰাইজে। ড্ৰাগছ ব্যৱসায়ৰ সৈতে জড়িত যুৱক যুৱতীক আটক কৰাৰ পিছতহে যুৱতীগৰাকীক আৰক্ষীক চমজাই দিয়াৰ হুংকাৰ দিয়ে গাঁওবাসীয়ে। ৰাজ্যৰ সমান্তৰালকৈ শোণিতপুৰ জিলাতো বৃদ্ধি হৈছে কৰোণা আক্ৰান্ত সংখ্যা। ঢেকীয়াজুলিত কৰোণা আক্ৰান্ত সংখ্যা 150 অতিক্ৰম কৰিছে, কিন্তু তাৰ পিছতো সজাগ হোৱা নাই এতিয়া একাংশ লোক। ঢেকীয়াজুলি নগৰত মুখত মাস্ক পৰিধান কৰা দূৰৰে কথা, লোকসকলৰ মাজত কোনো ধৰণৰ সামাজিক দূৰত্বও দেখিবলৈ পোৱা নাই। ইপিনে নিয়ম উলংঘাকাৰীৰ বিৰুদ্ধে কঠোৰ হৈছে ঢেকীয়াজুলি আৰক্ষী। নিশ্চয়কৈ কোভিডৰ সংক্ৰমণ বৃদ্ধি পাইছে ৰাজ্যত ভয়াৱহ ৰূপত। সমান্তৰালভাৱে শোণিতপুৰ জিলাতো কৰোণাৰ সংক্ৰমণ বৃদ্ধি পাইছে ভয়াৱহ ৰূপত। কিন্তু ৰাইজ আচলতে বৰ্তমানো আচলতে সজাগ সচেতন নহয়। এতিয়াও আচলতে ৰাইজে সামাজিক দূৰত্ব মনা নাই, মাস্ক আচলতে সকলোৱে নিপিন্ধে। চৰকাৰে যিমানে নীতি নিৰ্দেশনা নিদিয়ক, কিন্তু এতিয়াও আচলতে ৰাইজ সজাগ সচেতন নহয়। আৰু ঢেকীয়াজুলিৰ পৰিৱেশ মই দেখুৱাম, কেমেৰা সহযোগে দৃশ্য দেখাব কেনেধৰণে আচলতে ঢেকীয়াজুলিত ব্যাপক ভিৰ পৰা পৰিলক্ষিত হৈছে। এইসমূহ অট' চালক তেওঁলোকে প্ৰায়ে মাস্ক নিপিন্ধে, আৰু চহৰলৈ ওলাই অহা বহু সংখ্যক লোকে আচলতে নীতি নিৰ্দেশনা মনা নাই। আৰু যাৰ ফলত আচলতে আৰক্ষীয়ে এতিয়া ঢেকীয়াজুলি নগৰত আচলতে আৰক্ষী অভিযান কৰিব লগা হৈছে। এই দৃশ্য চাওক, ৰাজপথত নামিছে আৰক্ষী, আৰক্ষী কঠোৰ হৈছে ঢেকীয়াজুলিত। মাস্ক নিপিন্ধা লোকসকলক আচলতে আৰক্ষীয়ে এনেধৰণে জৰিমনা বিহা পৰিলক্ষিত হৈছে। দৃশ্য দেখুৱাম, ঢেকীয়াজুলিৰ পৰিৱেশ আচলতে এনেধৰণে ব্যাপক ভিৰ। এতিয়াও আচলতে ৰাইজ সজাগ সচেতন নহয়, কোভিডৰ সংক্ৰমণ বৃদ্ধি পাইছে ভয়াৱহ ৰূপত। শোণিতপুৰ জিলাত ঢেকীয়াজুলিতো 100ৰ পাৰ অতিক্ৰম কৰিছে সংক্ৰমণৰ সংখ্যা, কিন্তু ৰাইজ আচলতে এতিয়াও সজাগ সচেতন নহয়। আমি কথা পাতিব চেষ্টা কৰিম, আৰক্ষীৰ লোকসকল আছে ৰাজপথত, তেওঁলোকে কি ক'ব, মাস্কৰ নিপিন্ধা লোকসকলৰ বিৰুদ্ধে ব্যৱস্থা লৈছে নেকি? লৈ থকা হৈছে এতিয়া বৰ্তমান, কৈ থকা হৈছে, প্ৰায়খিনি মনা নাই দেখোন, প্ৰায় মনা নাই, তেওঁ লগাবলৈ বাধ্য কোৱা হৈছে, বাধ্য কৰোৱা হৈছে। এইপিনে দৃশ্য দেখাব আচলতে এইসকল লোক চাওক, আচলতে এতিয়াও তেওঁলোকে মাস্ক নিপিন্ধে, ভালদৰে থুতুৰিৰ ওচৰত মাস্ক পিন্ধে। এনেধৰণে ঢেকীয়াজুলিৰ পৰিৱেশ আমি দেখুৱাইছোঁ, যাৰ ফলত আচলতে সকলোকে চিন্তিত কৰি তুলিছে। ঢেকীয়াজুলিত 100 পাৰ কৰিছে কোভিডৰ সংক্ৰমণৰ সংখ্যা। এটা ভয়ানক পৰিস্থিতিৰ সৃষ্টি হৈছে। কৰোণা বা কোভিড-19ক মহামাৰী বা অতিমাৰী আমি যিয়েই নকওঁ কিয়, ই এটা ভয়ানক ৰূপ ধাৰণ কৰিছে। আৰু এনেকুৱা সময়ত
सरकारे स्वास्थ्य विभाग जरिए सरकारे विभिन्न समय विभिन्न धरण एस ओ पी विभिन्न निर्देशना दी आसे सरकार दीबलगिया एतिया समय नहय सरकारे आरो एतिया आमाक दिब नालागे गाइडलाइन आमि निजै सचेतन हब लागिब। আজি মুখ্যমন্ত্রী দায়িত্ব লব হিমন্ত বিশ্ব শর্মায়। আনুষ্ঠানিকভাবে জনতা ভবনত গ্রহণ করব দায়িত্ব। মুখ্যমন্ত্রী কার্যালয়ের আসনত বহিব হিমন্ত বিশ্ব শর্মা। লগ্ন অনুসরি মুখ্যমন্ত্রী চকীত বহিব মুখ্যমন্ত্রী। মুখ্যমন্ত্রী দায়িত্ব লয় নতুন মন্ত্রী দপ্তর বিতরণ করব শর্মায়। ইতিমধ্যে দিল্লীতে প্রেরণ করা হয়েছে নতুন মন্ত্রী দপ্তরের তালিকা। দিল্লিয়ে দপ্তরের তালিকাত লগাব শেষ মোহর। দিল্লির সেউ সংকেতের বাবে অপেক্ষা করেছে মুখ্যমন্ত্রী। জনতা ভবনত দায়িত্ব লয় হেংরাবাড়ির বাজপেয়ী ভবনলেও যাব ডক্টর শর্মা। আজি মুখ্যমন্ত্রী দায়িত্ব লব হিমন্ত বিশ্ব শর্মায়। আনুষ্ঠানিকভাবে জনতা ভবনত গ্রহণ করব দায়িত্ব। মুখ্যমন্ত্রী কার্যালয়ের আসনত বহিব হিমন্ত বিশ্ব শর্মা। লগ্ন অনুসরি মুখ্যমন্ত্রী চকীত বহিব হিমন্ত বিশ্ব শর্মা। মুখ্যমন্ত্রী দায়িত্ব লয় নতুন মন্ত্রীর দপ্তরও বিতরণ করব হিমন্ত বিশ্ব শর্মায়। ইতিমধ্যে দিল্লীতে প্রেরণ করা হয়েছে মন্ত্রীর দপ্তরের তালিকা। আর দিল্লিয়ে দপ্তরের তালিকাত শেষ মোহর লগার পিছতে সেউজ সংকেতের বাবে অপেক্ষা করেছে আর তারপরে ঘোষণা করব ডক্টরের তালিকা। জনতা ভবনের দায়িত্ব লয় হেংরাবাড়ির বাজপেয়ী ভবনলে যাব ডক্টর হিমন্ত বিশ্ব শর্মা।